আৰু এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে বুলি, আৰু বৰ্তমান আমিও ভালে আছোঁ। আৰু এয়া মই বনাই আছোঁ আবেলি চাহ খাবৰ কাৰণে নাস্তা, চাহৰ নাস্তা। আৰু এয়া ৰুটি বনাই আছোঁ কেইখনমান, আৰু ৰুটিখন অলপ ৰুটিকেইখন অলপ আটাটো মঠাওঁতে ঢিলা হৈ গ'ল, সেইকাৰণে অলপ অলপ তেল দি কিনে ভাজি আছোঁ ৰুটিকেইখন। আৰু ৰুটিৰ লগত খাবৰ কাৰণে এয়া মগু আৰু আলু বইল কৰিছোঁ, ইয়াৰে ঘুগুনি বনাম, তেল মাৰিব আছে। আৰু ৰুটিকেইখন এতিয়া বনাই লওঁ, আৰু এয়া মেলি আছোঁ। বহুত আটাকেইখন ঢিলা হৈ গৈছে, মাৰোঁতে পানী অলপ বেছি হ'ল। এয়া আমাৰ ৰুটিকেইখন ৰেডি হৈ গ'ল, আৰু এতিয়া বনাই আছোঁ মগুখিনি। আৰু মগুখিনি তেল মাৰিবৰ কাৰণে পাঁচফোৰণ শুকান জলকীয়া, তেজপাত আৰু পিঁয়াজ এনেদৰে ভাজি আছোঁ। আৰু এয়া মই মগুখিনি তেল মাৰি ল'লোঁ, আৰু ইয়াতে মই বেলেগ একো দিয়া নাই, পিঁয়াজ জলকীয়া পাঁচফোৰণ তেজপাত এনেদৰে দিছোঁ। আৰু বেলেগ একো দিলে ভাল নালাগে, ইয়াতে এনেদৰে খাই ভাল লাগে। এয়া আমাৰ ৰেডি হৈ গ'ল, আমাৰ চাহো ৰেডি হৈ গ'ল, আৰু মুগৰ দালি তৰকাও হৈ গৈছে। আৰু এতিয়া ভাজি লৈছোঁ, চাহখিনিও চেকি ল'লোঁ, আৰু এয়া লৈ ল'লোঁ। এতিয়া খাই লওঁ আমি।